দৰ্শকসকল আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশবিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰকেইটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ শেষলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ যিকোনো মুহূৰ্ততে জব্দ হ'ব পাৰে আপোনাৰ বাসনখন কিয়নো কঠোৰ হৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ পৰিবহণ বিভাগ শীঘ্ৰেই ঠিক কৰি লওক আপোনাৰ বাসনৰ নথি পত্ৰ আৰু লগতে পৰিশোধ কৰক যান বাহনৰ কৰ এতিয়াও বহু বিলাসী কোম্পানীৰ বাহন পঞ্জীয়ন কৰা হয় বহিৰাজ্যত আৰু বাহনৰ গৰাকীয়ে অসমত অন্যায়ভাৱে কৰ নিদিয়াকৈ চলাই আছে বাহন ইয়াৰ বিৰুদ্ধে জিলাই জিলাই পৰিবহণ বিভাগে চলাব অভিযান বাহন জব্দ হোৱাৰ লগতে বাতিল কৰা হ'ব বাহনৰ গৰাকীৰ লাইচেঞ্চ আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ অতিকৈ নিশংস প্ৰথমতে দুই যুৱকক অপহৰণ পিছত গাড়ীৰ ভিতৰত সুমুৱাই জ্বলাই দিলে বাহন জীৱন্তে অগ্নিদগ্ধ হৈ যুৱকৰ মৃত্যু হাৰিয়ানাৰ ভিৱানীত এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে ইয়াত এখন জ্বলি যোৱা বলেৰো গাড়ী ৰখাই থোৱা আছিল আৰু গাড়ীখনৰ ভিতৰত দুটা যুৱকৰ কংকাল পোৱা গৈছে ঘটনাটো ভিৱানীৰ বৰৱাজ গাঁৱৰ বাণীত সংঘটিত হৈছে আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ পুনৰ ঋণ ল'লে অসম চৰকাৰে অসমবাসীৰ মূৰৰ ওপৰত ধাৰৰ বোজা পুনৰ ধাৰত পোত গৈছে অসম চৰকাৰ 800 কোটি টকাৰ ঋণ ল'লে অসম চৰকাৰে অসমৰ মুঠ ঋণৰ পৰিমাণ হ'ল গৈ 1,23,000 কোটি টকা অসম চৰকাৰৰ ঋণৰ বাবে ৰাজ্যবাসীৰ মূৰতো পৰিছে ধাৰৰ বোজা নতুন বছৰটোৰ প্ৰথম ডেৰ মাহত ল'লে মুঠ 3,200 কোটি টকাৰ ঋণ ভোটৰ অংকত এতিয়াও চৰকাৰখনে এখনো হিতাধিকাৰী আঁচনি বন্ধ কৰা নাই প্ৰতিমাহে বৃহৎ অংকৰ ধন ঋণ হিচাপে লোৱাৰ ফলত ধাৰৰ বোজা বাঢ়িছে অসমবাসীৰ মূৰৰ ওপৰত আজি আমাৰ একেবাৰে শেষৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ চৰকাৰী ঘৰক লৈ জৰুৰী খবৰ হৰদৰ্শকসকল 3,80,000 হিতাধিকাৰীলৈ প্ৰদান কৰা হ'ল বিনামূলীয়া ঘৰ নিৰ্মাণৰ পুঁজি প্ৰথম কিস্তিৰ ধন মুকলি কৰি দিলে কেন্দ্ৰীয় চৰকাৰে চৰকাৰী ঘৰৰ নামত ধন বিচৰাসকলৰ বিৰুদ্ধে কঠোৰ হ'ব হিমন্ত চৰকাৰ কোনো জনপ্ৰতিনিধিয়ে ঘোচ বিচাৰিলে দিব পাৰিব পোনপটীয়া অভিযোগ আৰু লগতে ধন বিচৰা ব্যক্তিৰ বিৰুদ্ধে শীঘ্ৰেই খবৰ দিয়ক আৰক্ষী চকীত ইতিমধ্যে চৰকাৰে মুকলি কৰিছে হেল্পলাইন নম্বৰ আৰু লগতে চৰকাৰী ঘৰ লাভৰ ক্ষেত্ৰত জানিব লগা থাকিলেও ডায়েল কৰিব পাৰিব এই নম্বৰত দুৰ্নীতিৰো অভিযোগ দিব পাৰিব এই নম্বৰত এই বিহে নম্বৰটো হ'ল 1800 1232 3560